নমস্কার, মই মীনাক্ষী, মীনাক্ষী ৰান্ধনীশালৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ ভাত খোৱা চাউলৰ ঘিলা পিঠা নিমখীয়া নিমখীয়া ঘিলা পিঠা গুড়েটো বনাইছোঁৱেই, কিন্তু নিমখীয়া ঘিলা পিঠাও খাবলৈ বৰ মজা লাগে। ভাত খোৱা চাউলৰ বৰা চাউলৰ নিমখীয়া পিঠাটো বনাইছোঁ, কিন্তু ভাত খোৱা চাউলৰ নিমখীয়া পিঠাটো কেনেকৈ ফুলাই কেনেদৰে কোমল কৰি ৰাখিব পাৰি মই তেনেকৈ আজি বনাইছোঁ। বলকচোন বাৰু চাওঁ। তাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিছোঁ, মোৰ চেনেলটো যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো টিপি থ'ব। আকৌ ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। এয়া বনাইছোঁ, দেখিছে কেনেকুৱা ধুনীয়াকৈ ফুলি গৈছে, খুব ফুলে আৰু একদম ধুনীয়া কোমল হৈ থাকে, খাবলৈ বৰ ধুনীয়া লাগে। তাতে মিল্ক পাউডাৰ যে দিছোঁ মই দেখুৱাইছোঁ, এতিয়া কি মই এবাটি পিঠাগুড়ি লৈছোঁ। ৰ'দত শুকোৱা পিঠাগুড়ি কিবাকিবি পৰিব পাৰে, সেইকাৰণে মই চালি দিওঁ, ঠিক নাই নহয়। তাতে কিনকিনা বৰষুণে পাইছিলেই মাজতে। এয়া এইখিনি হাতেৰে হেৰি কৰি গুচিয়েই গ'ল বাৰু। এয়া ইয়াতে মই মিল্ক পাউডাৰ দিছোঁ, বৰ সোৱাদ হয় দিলে, গতিকে আপোনালোকে নিদিওঁ বুলিয়ে নিদিব পাৰে, কিন্তু মই দিছোঁ কেলৈ খাই ভাল লাগে আৰু, এনেই নিদিয়াকৈও পিঠাটো হৈ যায়। তাতে অলপমান দি লৈছোঁ আৰু, 3-4 চামুচমান দিম, এনেই নিজৰ আন্দাজমতে দি দিব পাৰে, নিদিলেও হৈ যায় পিঠাটো ধুনীয়া পিঠাটো। তাৰপিছত ভালদৰে মিক্স কৰি মই নিমখ দিম, এতিয়া নিমখটো জোখমতে দি ল'ব। তাৰপিছত পানী দি, পানীটো অকণমান পনীয়াকৈ ৰাখিব লাগিব, সৰহকৈ দিব, কাৰণ যেতিয়া অলপ সময় থৈ দিম তেতিয়া গোট বানি যাবতো, গোটা হৈ যাব, ফুলি যাব, গতিকে অলপমান পনীয়া হিচাপত ৰাখি দিব। এঘণ্টামান থ'ব লাগিব, থ'লেহে ভাল। ভালদৰে মিক্স কৰি এই এঘণ্টামান একেবাৰে পনীয়া হৈ গ'ল, পনীয়া হৈ গৈছে। তাৰপিছত মই অলপমান ড্ৰাই ফ্ৰুটো দি দিলোঁ তাতে, ড্ৰাই ফ্ৰুট অকণমান দি মিক্স কৰি ঢাকন মাৰি থৈ দিম। ড্ৰাই ফ্ৰুট দিছোঁ, এইবোৰ দিলেও ফুলি যায়, এই পিঠাগুড়ি লাগিলে এইখনত। তাৰপৰা এঘণ্টাৰ পাছত এইবোৰ দেখিলে একদম গোটবা গোটা বান্ধি গ'ল এইবোৰ। তাৰপৰা এইখিনি এই চৰিয়াটোৰ পৰা মই বাতি এটাত লৈ ল'ব লাগিব, বাতি এটাত লৈ ল'ম, কেলে এই জেগাটোৰ পৰা সৰু নহয় মোৰ বনোৱা, এই সৰি পৰে কেতিয়াবা, মোৰ তেনেকৈ এবাৰ পৰিছিলে, সেইকাৰণে ডাঙৰ পাত্ৰটোৰ পৰা সৰু পাত্ৰ এটাত লৈ লওঁ, আঁতি যাব, তাতে বহুত বনোৱা নাই নহয় মই। ইয়ালৈ এটাইখিনি আনি লৈ ভাত খোৱা চাউলৰ পিঠাগুড়ি আঠাটো নাই নহয়, পটককৈ গোল খাই যায়। তাৰপৰা ইয়াতে এতিয়া মই অকণমান বেকিং পাউডাৰ দি দিম, বেছি নহয়, সেই অকণমানি চামুচে মানে চাহ চামুচে 4/4 এভাগে হ'ব, কাৰণ পৰিমাণটো অলপমান কম, মই সেই সৰু বাতিটো এবাতি লৈছোঁ মাত্ৰ, সেইকাৰণে সিমানকণ দিছোঁ, বেছিকৈ ল'লে বেছিকৈ ল'ব। ঠিক গুলি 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 এয়া ইমানটো পজিশ্যনত ৰাখিব লাগিব, এয়া ইয়াতকৈ বেছি ডাঠো নহয় বেছি পনীয়াও নহয়, এইটো ইমানতে ৰাখি এতিয়া কেৰাহীখন পাতোঁ। কেৰাহীখন পাতি তেল দিলোঁ, মিঠাতেলত বনাইছোঁ মই, তাৰপৰা গৰম হোৱাৰ পাছত আস্তেকৈ ঢালি দিছোঁ। মই অকণমান সৰুকৈ দিছোঁ ভিডিঅ'টো, বহুত ডাঙৰ হ'লে ভাল নালাগিব না আপোনালোকৰ। এইখিনি কেনেকৈ ফুলি যোৱাটো মই এডিট নকৰোঁ, আপোনালোকে দেখাই দিম ধুনীয়াকৈ, কেনেকৈ ফুলি গ'ল দেখিলে, ফুলি যায় একদম, খুব ফুলি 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 যায় পিঠাকেইটা, খাবলৈ এনেকুৱা মজাৰ লাগে, সোনকালে সিজেও। এইটো অকণমান কাষৰ কৰি আৰু এটা পিঠা বনাই দিব পাৰি, জেগাটুকুৰা আছে যিহেতু, মই এইটো অকণমান আঁতৰ কৰি তাৰপৰা জুইকুৰা মই আকৌ এটা বনাই দিম। ইয়াতে অলপ দেৰি পাছত অকণমান ৰখাব লাগিব, সেইটো ফুলি আহিছে, এইটো সিজা নাই, মই মাত্ৰ কাষত থৈহে দিছোঁ, তাৰপৰা এইটো আস্তেকৈ লুটিয়াই দিম। বৰা চাউল লাগি ধৰে, এইটো ভাতৰ চাউলনে লাগি নধৰে, গতিকে 2-3-4 কৰি বনাব পাৰে ইয়াত। মই 2-2 বনাইছোঁ, কাৰণ কেৰাহীখন সৰু, বহুত তেলো দিয়া নাই, ডাঙৰ কেৰাহী হ'লে সৰহকৈ তেল দিলে ঢেৰ বনাব পাৰি, কাৰণ কম অকণমান আমি খাবলৈ অলপহে বনাওঁ, সেইটো হৈ গৈছে। ঠিক এইদৰে মই আটাইখিনি পিঠা বনাই পেলাম, আৰু এটা দিছোঁ বাৰু চাওক কেনেকৈ, মই আৰু এটা দিছোঁ, এই ইয়াত
বাদাম বুৰ আছে না কাজু বাদাম হে সবুত বুৰ আছে এখানে এইটো ফুলি গল একদম ফুলি যায় পটককে দি দিব অলপ অলপকে দিলে তেতিয়া ফাট ফাট হৈ যায় একে কুবতে ফটকে দি দিলে ধুনিয়াকে ফুলি আহে পিঠাটো এইটো এনেকে ফুলছে এইদৰে মই আটাইখিনি পিঠা বনাই দিওঁ গোটেইখিনি পিঠা নেদেখুৱাওঁ দেখুৱাব লাগিলে এঘণ্টা হ'ব ভিডিঅ'টো এনেকৈ মই দুটালৈকে বনাই আছিলোঁ এয়া হৈ গৈছে ধুনীয়া হৈছে দেখিছেনে ৰঙে চঙে এতিয়া ভিডিঅ'টো চাই পাই কেনেকুৱা পালে যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট আকৌ ছাবস্ক্ৰাইব কৰিব আজিলৈ এই নমস্কাৰ।